মা মা আমার মা কথা রাখা দিব নাই ছিল ওই নহলে কোটো কি কথা দিবলা হিলা দি মোছ দেন কোসন ক এ হেই না মা আহা যে 22 তারিখ বাজে পূজা যে আহিছে ন ওই পূজা নো আজি মু মনৰ বসন উদয় হৈছে পূজা নো কেলে পাদেন ন মা আইও তাগৰ পূজা বুলি কলে খাদিন আহিনা বাবা কব না হলে আজি গলে তো মনৰ কেতে বসন উদয় হবলে ধৰিলে না তাই মা স্মার্ট হৈ গলে আজি গলে হে মা নকব আজি গলে ডাঙৰ হৈ আহিছে তো আজি গলে খোলা ছৈ দেখা নহয় আজি গলে ডাঙৰ হৈ আহিছে জানা বুজা হৈ আহিছে নহয় কথা জানিবলে মন যায় কেতিয়াবা কেতিয়াবা হেৰ নহয় অ মহিষাসুৰ এজন অসুৰ আছিল অসুৰক এই দেৱীয়ে বধ কৰিছে আকৌ আৰু সেই মূৰ্তিটো পূজাত দেখা নাই নেকি মূৰ্তিটো কেনে তীখ লোহাই মাৰিছিলা দেউতা বৰুণ চুৰুক নাই নহয় তাৰমানে অকল পূজা চাবলৈ যাওঁ না দেৱী মানে একো মনেই নকওঁ মানে কি আছে হ'ব তেতিয়া আচলি ঘটনাটো গম পালি নহয় জীৱনত মনত ৰাখিবি এইটো দেই চালাম মাথাটো বেয়া হৈ গ'ল বে পইচা এবাৰ নুগুটেই নেখালে পূজালে চালা কা ঘটিটো খাম একো নিজে ধৰিব পৰা নাই এটকাও চালা নাই পইচা গোটেই খাই উদং কৰি পঠিয়ালে বা সেইটো কাৰণে মন চন মাৰি আছো মানে মানুহৰ ঘৰে ঘৰে লেটিন চফা কৰিব নাযাওঁ কেলে তেতিয়াহে পইচা পাবি ঘৰত বহি থাকিলে পইচা পাবি নি হা গোটেই চাই ভালে ভালে কথা কৈ নাথাকিবি হু মই কিমান এটা হেভি মানুহ এটা গম পাওঁ নাই কি হলো দাদা আজি অহা যায় ইমান দেৰি হল মোৰ এবাৰ প্লেন বুলিবলৈ একো নাই দেই চব শেষ খাওঁ পইচাও নাই এবাৰ মই অকল খোৱা খাম বুলি ভাবিছিলোঁ চাওমিন ম'মোজ এনেকে লেগ পিচ চিকেন লেগ পিচ এইবোৰ খাম বুলি ভাবিছিলোঁ আৰু পইচা তাৰপিছত নাই এবাৰ বাদ দিলোঁ আৰু এবাৰ এবাৰ গোটেই পইচা চিখৰ গোট খাই খাই শেষ চবকে যি দেখিছে তাকে ক'ব লাগিব ন সেইডাল কিমান ডাঙৰ পেন দেখিছে নাই আৰু দুটা তিনিটা ভৰি হাতী ভৰিকে সোমাই যাব দুটা তিনিটা হেৰি হ'ব দে ইমান ডাঠ চলাব নালাগে আৰু লাভ দেখিছে নহয় আজিকালি লাভ কি চাপি দে মোৰ বাইকখন পাব লাগে গোটেইখন উৰুৱাই নিব ৰকেট লিখা এখন বাইক নহয় ৰকেট হেৰি মানে বকা এটা হেৰিয়াত কৈ দি চলাব একদম সিহঁতি সিহঁতৰ পেন কি চাবি জিনচাবি একদম টাইম টানি আঠ ওপৰলৈকে থ'ব ইমান দিনৰ পথাৰ যেনিবা হাল পাবলৈ জানিবা সেইফালে ওপৰফালে আকৌ পকৰ সিহঁতি ওলাই থাকে সিহঁতৰ যেনিবা এনেকুৱা এনেকুৱা সিহঁতৰ চলি আজিকালি কি চাবি একদম চলি একদম এনেকৈ বেকা বেগকৈ মাৰিহে যায় এইফালে এইফালে যেনিবা সিহঁতে যাওঁ সেই ফুলজাল লিখা দীঘল দীঘল যাম মুখখন একদম বহি গ'ল ফুটুলিখন অকণমান নজোঙা এনেকে এনেকে কোনে কৈছে হে আমি এই চেলফি মাৰোতে মুখ জোঙা কওঁ বুলি
খবৰ নাই দেখিছো নহয় একদম যি ক'ব আমি মুখখনে এখন কি পাউট নে ফাউট নে পাউট নে কি বুলি কয় সেইটো এনেকৈ ক বুলি ক'ব গোটেই দিন মুখ একদম জোঙা জোঙা হৈ যাব এই হুটো লিখা কাৰণ তাৰপৰা খাচককৈ চেল্ফি মাৰিব হ'ব বহুত বেছি গ'লে আৰু এটা শব্দ মুখৰ পৰা নোলাবি তই হে বাদ দে তহঁতি কেলে কাজিয়া কৰিছ হে মনে মন থাক দুইটা আজি কলিয়ানী ইমান দেৰি অহা নাই কেলে বাহিৰে ভাব তহঁতি তই ভাবি থাক ঘৈণীয়ে গেল নাখা হৈ তোক কোনে কৈছে হে হেনি মোক ঘৈণীয়া বুলি হে কোনে ক'লে তোক হেনি ঘৈণীয়া বুলি মোক তই চিন্তা কৰি আছ কলিয়ানী কেতিয়া আহিব কেতিয়া আহিব কেতিয়া আহিব আমি চিন্তা কৰি আছো নেকি হে মই সেইবোৰে ভাল পাওঁ পিন্ধি মই এইবোৰ তোমাৰ লেখাকে হেৰি পিন্ধিব নোৱাৰো এই মেখেলাৰ ওপৰত স্পৰ্টিঙে সেইবোৰ তুমিহে পাৰিবা মই সেইবোৰ প্লাজো চ্লাজো পিন্ধি ভাল পাওঁ এই তুমি বৰ একদম হেৰি হৈ আছা দেই অলপ স্মাৰ্ট হ'বলৈ শিকিব লাগে যুগৰ লগত খোজকাঢ়িবলৈ শিকিব লাগে তুমি গম পাইছা বাকী তোমালোকে ল'ৰাকেইটা কি পিন্ধিবা ন আমি আৰু কি পিন্ধিম আৰু সেই আদিম যুগৰে আমাৰ কাপোৰ আৰু চাৰ্ট আছে স্পৰ্টিং আছে পেণ্ট আছে পেণ্ট কুচাম হাল বোৱা লিখাকৈ ওপৰলৈ পেণ্ট কুচাম আৰু বাইকখন আমাৰ ফাৰ্ষ্টকৈ ওলাই যাম উৰি যাম আৰু শিক্ষক গোটকৈ খাই গোটেই বাকত পেক পেক পিক পেলাই যাম আৰু হৈ গ'ল আৰু আমাৰ কাম সিমানে আৰু বুঢ়া চলি চাম আৰু জেলপি খাম আৰু ঘৰত আহি পেট বিষাব হাঙনি হ'ব আৰু ভেবেকে হাঙি ফুটিম ঘৰত তোমালোকৰ ল'ৰাবোৰৰ চোন প্লেনে বেলেগ হয় আমাৰ প্লেন এনেকুৱাই আৰু তোমালোক বহা মই ঘৰলৈ যাওঁ ইয়াত বহি বহি পকপি খাইছে আৰু আমিও যাওঁ আৰু চব চব যাওঁ যদি আমিনো কাক ঘাঁহ জাল কাটিম আমিও যাওঁ যা যা চব নিজৰ নিজৰ ঘৰ ঘৰ যা বাই বাই